শেষ নিশ্বাস ত্যাগ কৰাৰ পিছতে এতিয়া সকলো হুকস্তব্ধ হৈ পৰিছে আনফালে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ইতিমধ্যে হুকবাৰ্তা প্ৰেৰণ কৰিছে আমি হে শুনাই লৈছো আজি ৰাতিপুৱাই আমি এটা দুখৰ খবৰ পাইছো হুকৰ খবৰ পদ্মশ্রী ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত ডাঙৰীয়া আমাৰ মাজৰ পৰা আঁতৰি গৈছে উৎসৱৰ পৰিৱেশৰ মাজতো এই শোকৰ খবৰে আমাৰ সকলোৰে অন্তৰ চুই গৈছে মই বিদেহী আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ